White. Hello friends, Porimuno aru eta blog loi apnalokok swagatam janaisu. Aru aji bondho din to ulaisu puribo karone pura boli no hoy pura upori aru beleki beki bi kam ase. Ami goi asu etia goi asu ami prothom maligao homeopathic doctor tate mor ba problem hoy ase aluman. To mane moi etiao mane hei agor horuteo homeo khaisilu etiao homeo dorobe khao moi to kam die soboke kam ni die homeo kintu mok kam die. Homeo khao first time ami homeo dorob lom tar pisote ami okoman kobat kobat phuribo jam apnalokku logote loi jam sai thakibo video tu aru aji ami binisu white ei phale white dehu white no white goromot white pindi ibata bhal lage aru aji jehetu road ulaise iman din tu borokunei di asile to aji dhuniyake road ulaise road ulale dhuniyake road বরষুণ দি থাকিলেও মানে দিগদারি বানপানী হয় গুৱাহাটীত আৰু ৰ'দ দিলে আকৌ গৰম দুটা ফালৰ পৰাই প্ৰব্লেম কিন্তু বৰষুণ কিবা এটা হবই তো আজি ৰ'দ দিছে তো অকল ফুৰি আকৌ গৰমতো ওলাইছো আৰু নে কি কোৱা আমাৰ এইজনা মানুহ আমাৰ ৰ'দে বৰষুণে ওলাইছো মানে কি তুমিতো ফুৰা তুমি এক নম্বৰ মই মানে অলপমান ঘৰতে বহি বন্ধ দিন বোলে ঘৰতে বহি কিছুমান কাম থাকে ন দুজনে কৰিবলগীয়া কাম পাব মিলি একেলগে দুজনে কৰো মোৰ অলপ কষ্টটো কম হ'ব আৰু লগতে অলপমান বহি টিভি চাওঁ ৱেব ছিৰিজ চাওঁ চিনেমা চাওঁ ভাল লাগে একেলগে বহি একাপ চাহ খাম মোৰ এইটো বেছি ফেভৰেট ভাল লগা মোৰ একেলগে বহি চাহ খোৱাটো মানে ৰোমান্টিক এটা ভাৱ আৰু কিন্তু এওঁটো আকৌ মানে পাখি দুখন পিঠিত লাগিয়ে থাকে এনি টাইম মানে মোৰ বেছি জোৰ নাই ফুৰাত কিন্তু মই ফুৰিব লগা হয় ট্ৰেভেল ভাল লাগে কিন্তু ইমানো ভাল লাগে বেছি হৈ যায় মানে ক'তো থাকিবই নাপাওঁ অকল ঘূৰিয়ে ৰাখো বন্ধ হ'লে জিন্দগি আছে কিমান দিন ঘূৰি ঘূৰি পৃথিৱীখন এক্সপ্লোৰ কৰি ঘূৰি থাকি ভাল লাগে নতুন মানুহ নতুন জেগা নতুন ঠাই চব চাব লাগে তো ওলাইছো নেইল পলিচবিলাক এনেকে আছে দিয়াই নাই আজি দিবলৈ পাহৰি থাকিলো যেতিয়া মানে ড্ৰেছ পিন্ধিলো তেতিয়াহে মনত পৰিলে যে মই নেইল পলিচ লগা নাই কিন্তু লগালে নুশুকালে আকৌ ড্ৰেছযোৰা বগা ড্ৰেছ লাগি যাব নলগালোৱে তো গৈ থাকো আপোনালোকৰ লগতে গৈ থাকো চাই থাকিব ভিডিঅ'টো আমি আহি পাই গ'লো মালিগাঁও কিন্তু দেহে এটাও পাৰ্কিং বিচাৰি নাপালে দেখা গোটেইখন তিনি চাৰিপাকমান মাৰিলে পাৰ্কিং নাপালে মই সেইকাৰণে অকলে গৈ ডক্টৰৰ ওচৰত মেডিচিন ল'লোঁ আৰু এয়া ফোন লৈছোঁ আৰু দেহ বহুত দূৰত আছে পাৰ্কিং বিচাৰি তো তাক ফোন কৰি দিলোঁ মই এতিয়া ৰৈ আছোঁ এদিন ৰ'দ দিলে গুৱাহাটীখন থাকিব নোৱাৰা হয় গৰমতে ইমানে গৰম আৰু বৰষুণ দিলে বানপানী এখন ব্ৰিজ হৈ আছে ব্ৰহ্মপুত্ৰৰ ওপৰত আৰু এখন আৰু এইখন ব্ৰিজত আজি মই প্ৰথম আহিছোঁ উত্তৰ গুৱাহাটী একদম ওচৰ হৈ যাব ন ভাল লাগিছে কিন্তু এইখিনি ন এয়া আহি পাই গ'লোঁ গুৱাহাটী ৰোপৱে গুৱাহাটী ৰোপৱে হোৱা বহুত দিনেই হৈ গ'ল কিন্তু আমি অহা নাই আজি ফাৰ্ষ্ট টাইম আহিছোঁ একদম উঠিবৰ কাৰণে এক্সাইটেড হৈ আছোঁ চাওঁ কি হয় আৰু এতিয়াচোন দেখি মানে ভয়ে লাগিছে মোৰ আৰু ভালো লাগিছে আজি ফাৰ্ষ্ট টাইম উঠিম ইয়াৰ আগফালে ইয়াতে গাড়ী পাৰ্কিং হয় ইয়াতে পাৰ্কিঙৰ কাৰণে বহুত জেগা আছে ফ্ৰী পাৰ্কিং আৰু বহিবৰ কাৰণে ধুনীয়াকৈ জেগাও আছে আৰু ৰ'দ দিছে যদিও গৰমটো ইমান ফিল হোৱা নাই কাৰণ পাছফালে ইয়া ব্ৰহ্মপুত্ৰ ৱাও একদম ধুনীয়া বতাহ আহি আছে আৰু এতিয়া গৈ আছোঁ টিকট কাটিবলৈ চাওঁ কেনেকৈ কিমান দাম লয় টিকটৰ আৰু সেয়া প্লিজ কিপ দ্য ড'ৰ ক্লোজ আৰু দেহে টিকট কাটিব গৈ আহি আকৌ বহিলে জানো কি হ'ল অঁ তাৰমানে হ'ল কি সেয়া যে মানুহবিলাক লাইন ধৰিছে এয়া মানুহ আগতে যাব তাৰপিছত এইখিনি মানুহ যোৱাৰ পিছতহে আমাক টিকট দিব আৰু মানুহ এবাৰত 24 জন মানুহে যাব পাৰি তাৰমানে
উঠিবা তাৰমানে আজি ৰবে ছেটাৰডে কাৰণে উইকেণ্ডছত বহুত গৈ টিকট নিদিয়ে তাতে ভিৰ থাকিব ভালে টিকটটো ইয়াতে মই ভাবিছিলো ভিৰ নাথাকিব গম পাইছা না মই ভাবিছিলো ভিৰ নাথাকিব গৰম বাহিৰৰ চাগে মানুহ বেছি গৰমৰ বন্ধৰ কাৰণে কিন্তু ফুৰিব অহা জেগা ভালেই এইটো এইটো ন ব্ৰহ্মপুত্ৰৰ পাৰত ভালেই বতাহ চতা বাহিৰৰ মানুহ এতিয়া গৰমৰ বন্ধ দিছে আহিব পাৰে হয়নে ইয়াতে ওচৰতে দুটা জেগা আছে ইয়াতে এইটো আৰু হেৰিটেজটো আছে ব্ৰহ্মপুত্ৰ সেই তাতো যাম এতিয়া আমি আমাৰ গৰমৰ বন্ধ দিয়াৰ নিচিনাই হৈছে ন চামাৰ ভেকেশ্যন আমাৰো ছিজনৰ আমাৰ এণ্ট্ৰি হৈ গ'ল আৰু ইয়াতে বহি আছোঁ ইয়াৰ পৰা আমি লিফ্টেৰে ফ'ৰ্থ ফ্ল'ৰ যাম আৰু ফ'ৰ্থ ফ্ল'ৰৰ পৰাহে ৰ'পৱেত যাব পাৰি আৰু এয়া আমাৰ ফ'ৰ্থ ফ্ল'ৰ আহি পালোঁ আৰু ইয়াৰ টিকট চেকিং হৈ আছে চোৱা এইফালে চকাটো ঘূৰি থাকে এইটোৱে অনা নিয়া কৰে ন এইফালে তাৰটো এনেকৈ ঘূৰি থাকে মই গছ মোৰ কিন্তু কইনা কি আছে হনুমান চালিচা গাই আছে মই হনুমান চালিচা গাই আছোঁ মোৰ বিৰাট ভয় লাগে কাৰণ মই কিবা ভয় লাগে বিৰাট ভয় লাগি আছোঁ শুনি আছোঁ মোৰ লগত তোমাৰ মুখটো নাহি আছোঁ আমাৰ মুখটো আনিব গ'লে তোমাৰ মুখত এয়া আহি পাইছে আৰু আমি যাবলৈ সাজু হৈছোঁ আৰু মই ট্ৰাই কৰিছোঁ যাতে ধুনীয়া জেগা এটা ল'ব পাৰোঁ আৰু ধুনীয়াকৈ ভিউটো দেখা পাওঁ গৰমতে যাব লাগিব আৰু মইতো মানে মোবাইল ভিডিঅ' কেমেৰা কৰাৰ বাদেই কিন্তু মোৰ ইমানেই ভয় লাগিছে ইয়াতে চব একদম তলত চলা নাই চলি আছে নেকি ইমান লাহে লাহে যাব নেকি তললে নামিব যে সেইটো জানা নাই আইলেণ্ড ৱৰ্ল্ড স্মলেষ্ট আইলেণ্ড ৱৰ্ল্ড স্মলেষ্ট ৰিভাৰ আইলেণ্ড এয়া উমানন্দ মন্দিৰ উমানন্দ মন্দিৰৰ পুৰা গোটেই এৰিয়াটো ওপৰৰ পৰা একদম ধুনীয়াকে দেখা পোৱা যায় উত্তৰ গুৱাহাটী পাই গ'লোঁ উত্তৰ গুৱাহাটীলৈ স্বাগতম আৰু বেছি সময় নাছিলোঁ 10 মিনিটমান আছিলোঁ টিকট চিকট কিনিলোঁ তাৰপিছত আকৌ আহি গ'লোঁ এয়া গুৱাহাটী পাই গৈছোঁ ইয়াৰ পৰা নামি আমি কৈ আছোঁ যে ৰ'পৱেত উঠি কেনেকুৱা লাগিলে এক্সপিৰিয়েঞ্চটো ধুনীয়াকৈ আপোনালোকক জনাই আছোঁ দেই
আমি ৰপৱেত উঠিলোঁ। আহি প্ৰায় বহুত গৰম, ভিতৰটোত মানে অলপ চাফকেশ্যন হোৱাৰ নিচিনা হৈ গৈছিলে। মোৰ নহয়, তোমাৰ হৈছিলে ন? বহুত গৰম, কিন্তু ভিতৰত হেৰি এখন আছে খিৰিকী নিচিনাকৈ, ওপৰতটোত অলপমান বতাহ আহে সেইফালে, কিন্তু তথাপি বহুত গৰম, ৰ'দটো পূৰা ওলাইছে। তো ভাল লাগিলে, মোৰতো ভাল লাগিছে বহুত। এতিয়া বহুত গৰম যিহেতু উঠিছে, আমি যোৱা নাই এতিয়াও, তাতেই আছোঁ এয়া পাছফালে। ইয়াতে মানে ব্ৰহ্মপুত্ৰৰ পাৰতে এনেকৈ, এয়া ব্ৰহ্মপুত্ৰৰ পাৰতে বহিবৰ কাৰণে এনেকৈ ধুনীয়াকৈ এনেকৈ বেঞ্চ এখন দিয়া আছে, আৰু তাতে বহিছোঁ আমি। একদম এটা ৰোমেণ্টিক মুহূৰ্ত, হয় নাই? বতাহ আহি আছে আৰু বহি আছোঁ। ৰ'দ আছে যদিও, মানে তথাপি ৰ'দটো ইমান গাত লগা নাই, কাৰণ বতাহ আহি আছে ন ব্ৰহ্মপুত্ৰ নদীৰ পৰা। তো তোমাৰ কেনেকুৱা লাগিলে উঠি পেলাই? ভাল লাগিলে। এইটো অসমৰ বস্তু। আমি ইমান বছৰ হ'ল যদিও উঠা নাছিলোঁ, ওচৰতে থাকোঁ, আজি উঠি চালোঁ। কাৰণ মই ভাবোঁ বাহিৰত যদি আমি যাওঁ, ইংলেণ্ড আমেৰিকাত যদি যাওঁ, এইটো বস্তু দেখিলে আমি আচৰিত হওঁ, ৱাও ৰোপৱে এনেকৈ কৈ আমি উঠিবলৈ যাওঁ বহুত টকা খৰচ কৰি। কিন্তু ইয়াতে 100 টকাতে আমি গৈ আহিলোঁ, আৰু একজনৰ মানে যাওঁতে 100 টকা, আহোঁতে 100 টকা, মানে 200 টকাত অহা যোৱা হৈ যায়। আৰু সিফালে গৈ দৌলগোবিন্দ মন্দিৰ, দীৰ্ঘেশ্বৰী মন্দিৰ এইবিলাক চাবও পাৰে মানুহে, কোনোবা যদি যাব ইচ্ছা কৰে। অসমৰ ভিতৰতে বহুতখিনি চাবলগীয়া জেগা আছে, চাব লাগে। আৰু নদীৰ ওপৰত, আকৌ নদীৰ ওপৰত ৰোপৱে আমি হিমাচলত দেখিছিলোঁ, পাহাৰত আছিল, এইটো পাহাৰ পৰা সিটো পাহাৰ মূৰত, এইটো এখন চিটিৰ পৰা সিখন চিটি কৰি দিছে আৰু। ইয়াৰ পৰা গুৱাহাটীৰ পৰা উত্তৰ গুৱাহাটী, আৰু মানে আৰু এটা ভাল লাগে, গোটেই ব্ৰহ্মপুত্ৰখন ধুনীয়াকৈ দেখি, আৰু যিটো কি মন্দিৰ, এইটো উমানন্দ মন্দিৰটো একদম ওপৰৰ পৰা ন, গোটেই মন্দিৰটো ধুনীয়াকৈ দেখি মানে ৰ'পৱেত আহিব লাগে। এতিয়া চামাৰ ভেকেশ্যন চলি আছে, ল'ৰা ছোৱালীয়ে এইবিলাক উঠিব পালে ভালেই পাব ন, ভাল লাগিছে। মোৰতো ভাল লাগিছে, বহুতে বেছি ভাল লাগিছে। আৰু ইয়াতে অকণমান বহোঁ, বতাহ খাওঁ, তাৰপিছত আৰু এঠাই লৈ যাম, আপোনালোককো লগতে লৈ যাম। আজি আমাৰ চামাৰ ভেকেশ্যন চলি আছে, হয় নাই? এতিয়া আমি পাই গ'লোঁ ব্ৰহ্মপুত্ৰ হেৰিটেজ। ইয়াৰ ভিতৰতে পাৰ্কিং আছে, চ' পাৰ্কিঙৰ কোনো প্ৰব্লেম নাই। আৰু ইয়াত দেহ গৈছে এইফালে টিকট ল'বৰ কাৰণে, টিকটৰ দাম হৈছে পাৰ পাৰ্চন 100 ৰুপিজ। এয়া আমি হেৰিটেজ চেণ্টাৰৰ ভিতৰত সোমালোঁ, আৰু এয়া ব্ৰিটিছৰ দিনত DC বাংলো আছিলে, আৰু এতিয়া এটা মিউজিয়ামৰ ৰূপ দিয়া হৈছে এয়া হেৰিটেজ চেণ্টাৰ। এই বাংলোটোৰ ভিতৰত বহুতো চাবলগীয়া বস্তু আছে, তাৰ ভিতৰত এয়া প্ৰথমে সোমায়ে আৰ্ট গেলেৰী, ধুনীয়াকৈ আৰ্ট কৰি থোৱা আছে। লগতে এই বাংলোটো হৈছে একদম পূৰা কাঠেৰে নিৰ্মিত, একদম ধুনীয়াকৈ কাঠ, ধুনীয়া লাগিছে সোমায়ে, কিবা এটা ভাল লাগি গৈছে। আৰু ব্ৰিটিছৰ দিনত চাগে অসমখন বহুত ঠাণ্ডা আছিলে, সেইকাৰণে এইটো ঘৰটো গৰম কৰিবৰ কাৰণে এনেকৈ ভিতৰতে জুই জ্বলাবৰ কাৰণে এইটো ব্যৱস্থা কৰি থোৱা আছিলে। আৰু এইফালে তেতিয়াৰ মিউজিক ছিষ্টেম গ্ৰামোফোন এয়া ধুনীয়াকৈ সজাই থোৱা আছে, আৰু ওপৰৰ মহলাত যাব পাৰি এয়া চিৰিৰে। কিন্তু তেতিয়াৰ দিনত, DC-ৰ দিনত কিন্তু এই ওপৰৰ মহলাটো নাছিলে, এইটো নতুনকৈ নিৰ্মাণ কৰোৱা হৈছে। কিন্তু দেখিলে নালাগে যে নতুনকৈ নিৰ্মাণ কৰাইছে, বেলেগ ধুনীয়াকৈ নিৰ্মাণ কৰাইছে। এইটো বহুতে চাবলগীয়া মানে ওপৰখিনি। আৰু ইয়াতে আছে আমাৰ অসমৰ বিভিন্ন জনজাতিৰ বাদ্যযন্ত্ৰ, বহুতখিনি বাদ্যযন্ত্ৰ ইয়াতে আমি দেখা পালোঁ, ভাল লাগিলে এইখিনি। ভিতৰৰ পৰা ব্ৰহ্মপুত্ৰখন বহুত ধুনীয়াকৈ দেখা পোৱা যায়, আৰু ব্ৰহ্মপুত্ৰৰ কি ধুনীয়া শীতল বতাহ। গুৱাহাটীখনতো এইখিনি সময়ত একদম পূৰা গেলা গৰম, মানে কি ক'ম আৰু, গুৱাহাটী গৰমৰ কথা ক'বই নালাগে। কিন্তু ইয়াতে গৰমটো ইমান ফিল হোৱা নাই, ইমান ধুনীয়া বতাহ মাৰি আছে। আৰু এইফালে আছে ইয়াতে ষ্টাৰবাক্সৰ কফি হাতত লৈ ব্ৰহ্মপুত্ৰৰ বতাহ খোৱাৰ আমেজেই বেলেগ, দেহৰটো টোপনিয়ে আহি গৈছে, হামি মাৰিছে, তাৰ বোলে মন গৈছে ইয়াতে একদম বিছনা এখন লগাই পেলাই শুব কাৰণে। সেইকাৰণে মানে এই একদম বতাহ খাই খাই মানে আমেজ লৈ আছে। ইয়াত ধুনীয়াকৈ খেলিবৰ কাৰণে চেজ, লুডো, এয়া লুডো একদম ধুনীয়াকৈ বাচ্চাবিলাকে খেলিবৰ কাৰণে বহুতখিনিয়ে মানে খেলিব পৰা বস্তু ইয়াতে আছে। ডাঙৰৰ কাৰণে যেনেকৈ হেৰিটেজ চেণ্টাৰটোত অহাৰ মজাই বেলেগ, তেনেকৈ সৰুবিলাকেও কিন্তু ইয়াতে আহি বহুতেই বেছি
মানে ফুৰি কৰিব পাৰে, বহুতখিনি বস্তু আছে বাচ্চাৰ কাৰণে। আৰু আজিৰ ভিডিঅ'টো ইমানেই, পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। তেতিয়ালৈকে ভালে থাকক আৰু সুস্থ থাকক, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।